welcome to my YouTube channel bijoy vlog la apna hokolke swagatam janaiso aro logote hokolote janaiso karan etia beshi time hoa nai sai 10 ta hoise aro apnaka phale botor kene ko baru amar phale kin bahut beya aro ek din hoise beya aji ek hopta hoise pura botor tu ene ko kori thaka aro kali par borhu dise aro hebere sangi iman bo thanda porise aro hebe bhabilu winter season mukhot bahut dark spot hoise aro beshi bhagor sage winter season ot mukhor pura spot pori jay ebar mur porise aro hebar molok care lo hoisu aro moi tarbe ki use koisu dekhabo bisaisu apnalok aro tene hole apnara sai thakok bolok tene mur video tu start koru moi first mukhon wash kori lolu tar pisot moi bhalke muhai lolu tar pisot eya patanjali aloe vera gel aru ea beson loisu 2 chamus karon moi aji use korim aru moi fridge ot thoi dim jate aru din moi use koribo paru ole besike loilise hebe etia moi iyat aloe vera tu mane homan porimanote moi iyat mix korilam बेक क्रीमा करी मैं देखासु या समान परिमाणन मय एलोवेरा जेल मिक्स करिसु जाते दुइटा समान होय एतिया मय यात पानी यूज करिम Ini kok hari baru panas di North pura mukhot pura spot poe, mur kintu panas itu kyo jano iman dry hoy aru spot poe je, aru gorom itu pura oily oily, ikut cream laga pon aru, aru etia moy olop olop ke mukhot lagam. Jas mukhon dhui ahilu aro adha ghonta tholu kenekua dekhise safa dekhise ne koi kintu nijoke bahut safa dekhisu aro aro ei beson aro aloe vera gel tu eni skin er karone bhal aro tate lok lagai mane use korisu aro beshi bhal lagise mukhon bahut clean lagise আপোনালোকে হয়তো ধৰিব নোৱাৰিব ফুলৰ ইমান আৰু এতিয়া মই বনাবলৈ যাওঁ ভাত আৰু আজি দুপৰীয়া আমাৰ আহাৰ কি কি আছে দেখাম বাৰু বলক তেনে আকৌ পাঘৰলৈকে যাওঁ ভাত বনোৱাৰ আগতে হাজবেণ্ডে ক'লে চাহ খাওঁ আৰু তাৰ বাবে মই টাৱৰিয়া বটৰ যেতিয়া গৰম গৰম পকৰি বনাই লওঁ আৰু এয়া মই গুলি লৈছোঁ একেলগতে বেচন পিঁয়াজ জলকীয়া আৰু ধনিয়া পাত এয়া মই গৰম গৰম পকৰি বনাই লওঁ
close till I get up. Time is barely up. Aru ya amar pokori gorom gorom lal sahar logot aru dauriya botorot khai bhal lagibo moi ke paghota hilu bhat bona par karone aru aji amar ase ya taja taja mash puthi mash aru ya moi kenedore bram dekham apnaloko tar agote apnaloke kali moi eta bonua recipe sailo kali bo monai banaisilu mash aru kosu aru moi kenedore banaisilu take apnaloke sok aru moi efale mash kini basino tapa aku lok pai aso etia moi kosu kathalu aru efale bilahi aru adan horu pias ekhini moi kahini jugar koi losu aru eta jolokia তাৰপিছত মই মাছখিনি ফ্রাই কৰিছো এখিনি মই হকানকে ফ্রাই কৰি দম ভজা পিয়াজ আৰু আদা নহৰু পেষ্টখিনি ওপৰতে মই এটা কটা সবজিখিনি দিছো আৰু এইখিনিত মই হালধি দিয়া আছিল আগতে আৰু এতিয়া মই নিমখ দিম আৰু ইয়াত মই তেনে কোনো মছলা ব্যৱহাৰ নকৰো আৰু মই সব সবজি মই একদম সিম্পল আকাৰ বনাও মই বেছি মছলা খাই বেয়া পাও আৰু আৰু এতিয়া মই কাটি থোৱা বিলাহীখিনি মই দি দিম ইয়াত আৰু বিলাহী দিলে খাই সোৱাদ লাগে আৰু বেলেগ টেঙাও দিব পাৰে আপোনালোকে আৰু মোৰ দৰে আপোনালোকে বনাই চাব বহুত টেষ্টি এটা ৰেচিপি আৰু এতিয়া আমাৰ হাকখিনি উতলি আছে আৰু ফ্রাই মাছখিনি দি দিওঁ এতিয়া আৰু তাৰ পিছত মই এখিনি ভালদৰে উতলাম আৰু গ্ৰেভি টাইপত বনাই দিম তাৰ পিছত মই ধনিয়াখিনি দিয়াৰ পিছতে মই এখিনি খাব পৰা হৈ যাব এয়া মাছ পুঠি মাছ আৰু বিলাহী জলকীয়া আৰু পিয়াজ আদা নহৰু পেষ্ট আৰু আনফালে মই কেৰাহি গৰম কৰি থৈছোঁ আৰু এইফালে মই বনালো বেঙেনা ভাজি বেঙেনা ভাজি তেলখিনিতে মই মাছ ফ্রাই কৰিম এতিয়া মই তেলত বিলাহী আদা নহৰু পিয়াজ জলকীয়া গুটেখিনি একেলগতে মিক্স কৰি মই ভাজি লৈছোঁ আৰু এখিনি ভালদৰে ভজা হোৱাৰ পিছতে মই ইয়াত মাছখিনি মিক্স কৰি দিম এতিয়া মই সোৱাদ অনুসৰি নিমখ দি মই ঢাকনি মাৰি থ'ম এখিনি এতিয়া আমাৰ ভজা হৈ গ'ল তাৰ পিছতে মই মাছখিনি মিক্স কৰি দিছোঁ আৰু এনেদৰে অলপদিন ভজাৰ পিছতে আমাৰ আমাৰ খাব পৰা হৈ যাব এতিয়া মই ইয়াত ধনিয়াখিনি দি দিওঁ ধনিয়াটো দিলে বেলেগ এটা ফ্লেভাৰ আহে খাই ভাল লাগে এতিয়া আমাৰ মাছ ৰেডি আৰু এতিয়া আমাৰ ভাত খাবহে লাগে এয়া আমাৰ আজি দুপৰীয়া আহাৰ এফালে বেগেনা ভাজি বিলাহী মাছ ফ্রাই আৰু এফালে মাছ ফ্রাই তেনেহলে আমি খাই লওঁ হাই এভরিওয়ান আমি ভাত খালো আৰু এতিয়া বাইছে 3:30 বহুত ঠাণ্ডা পৰিছে হে ভাবিলো অলপ শুই লওঁ আৰু কাৰণ বাহিৰত ওলাব নোৱাৰো বৰষুণ দি আছে আৰু হাজবেণ্ডো নাই মই যে কৈছিলোঁ বিয়া খাব যাব বুলি আৰু তেওঁ বিয়া খাব কৈছে আৰু মই নগ'লোঁ কাৰণ বৰষুণ দি আছে চাবলৈ মন নগ'ল মেখেলা চাদৰ পিন্ধি বেয়া লাগে বৰষুণত আৰু মোৰ ভিডিঅ'টো আজি ইমানেই আছিল বৰ বেছি দীঘলীয়া নহয় আৰু তেনেকৈ বৰ বেছি বিশেষ আপোনালোকক দেখাব নোৱাৰিলোঁ আৰু যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যোনে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ বাই বাই